এইটিভিপটো কি অবস্থাত আছিল এই কথাটো আপোনাক সুধি লবচোন কি অবস্থাত আছিল এইটিভিপৰ মোৰ কাৰণে তো এমএলএ তোৰ কাৰণে মই এমএলএ হৈছো এইটিভিপৰ ফনিভূষণ চৌধুৰী এমএলএ হোৱাৰ যোগ্য নাছিল এইটিভিপৰ অসমৰ জনসাধাৰণে বঙাইগাঁৱৰ জনসাধাৰণে এমএলএ বনাইছে ফনিভূষণ চৌধুৰীক এমএলএ শৈলেন চৰকাৰে বনাই কাউকে এতিয়া বনাব নোৱাৰে কেইবাজনৰ নাম আছিলে কিন্তু শৈলেন চৰকাৰে আপোনাক প্ৰস্তাৱ কৰিছিলে এই মুহূৰ্তত শৈলেন চৰকাৰ কেতিয়াও বঙাইগাঁও সমষ্টিৰ শৈলেন চৰকাৰৰ মোৰ প্ৰস্তাৱক 1985 চন কেতিয়াও নাছিল কোনদিন নাছিল আপোনালোকে ভেবে কৰিব প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত বুলি মই নকওঁ মই এইটো এটা এইকথা এইকাৰণে নকওঁ এতিয়ালৈকে আমাৰ দলে প্ৰাৰ্থিত্ব ঘোষণা কৰা নাই আজিও তাৰমানে যিখন ত্ৰিজনীয় কমিটি গঠন কৰিছে সেই ত্ৰিজনীয় কমিটিখনক আজিও তাৰমানে তেওঁলোকে আঞ্চলিকবিলাকক মাতি আনি আমাৰ গ্ৰাছৰুট লেভেলৰ ৱাৰ্কাৰখিনিক মাতি আনি তেওঁলোকে হিয়াৰিং লৈছে হিয়াৰিং লোৱাৰ পিছত তেওঁলোকে ৰিপৰ্টটো কেন্দ্ৰীয় সমিতিলৈকে পঠোৱাৰ ব্যৱস্থা কৰিছে অহাকালিলৈ তেওঁলোকে যাব গতিকে প্ৰাৰ্থী কোন পায় নাপায় তেওঁলোকে আঞ্চলিকবিলাকে কি সিদ্ধান্ত দিছে নিদিছে কাক সমৰ্থন কৰিছে নকৰিছে এই কথাবিলাক আমি জ্ঞাত নহয় এই মুহূৰ্তত 13-জনীয়া কমিটিখনে গঠন তেওঁলোকে চোৱা চিতা কৰিছে গতিকে প্ৰাৰ্থীটো বিচাৰিছে এতিয়া প্ৰাৰ্থীটো বিচাৰিছে কিন্তু প্ৰাৰ্থীটো পালে নাপালে পোৱা নোপোৱাটো আজিৰ দিনটো সিদ্ধান্ত হোৱা নাই গতিকে প্ৰাৰ্থীত্ব কেন্দ্ৰিক সংঘাত বুলি ক'লে মই তাৰমানে অলপ গ্ৰহণ কৰিব মোৰ কাৰণে টান হৈছে কিন্তু কথাটো হৈছে হয়তো তেওঁলোকে এইটো ভাবিছে যে যিগৰাকীয়ে প্ৰাৰ্থীত্ব বিচাৰিছে তেওঁ প্ৰাৰ্থীত্ব নাপাব নাপাম বুলি তেওঁ হয়তো তাৰমানে নিজে পঠিয়ন গৈছে তাৰমানে গ্ৰাছৰুট লেভেলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ যিটো তাৰমানে পালছ এই কথাটো হয়তো তেওঁলোকে অনুভৱ কৰিছে আৰু অনুভৱ কৰিয়ে তেওঁলোকে আগতীয়াকৈ তেওঁলোকে নিজেই অনুভৱ কৰিছে যে তেওঁ প্ৰাৰ্থীত্ব নাপাব আৰু সেইকাৰণে হয়তো তেওঁলোকে প্ৰতিদা কৰিছে জন্মলগ্নৰে পৰা তেখেতসকল জড়িত আছিল কেনে ক্ষতি হ'ব দলটো চাওক জন্মলগ্নৰ পৰা জড়িত মানুহ বহুত মানুহ আহিছে বহুত মানুহ গুচি গৈছে প্ৰতিটো দলতে এইটো নিৰ্বাচনৰ সময়ত এনেধৰণৰ ঘটনাবিলাক হয় মই এই কথাটো আপোনালোকক ক'ম যে ইয়াৰে কিছু সংখ্যক মানুহ যিবিলাকৰ নাম আমি দেখাবলৈ মই নাম গোটেইখিনিয়ে বস্তুটো মই এতিয়াও তাৰমানে মই ভেৰিফাই কৰা নাই কিন্তু যি দুই চাৰিজনৰ নাম মই পাইছোঁ তেওঁলোকৰ বহুতকেই মই তাৰমানে আজিৰ দিনটোত তাৰমানে তেওঁলোকে যে তাৰমানে দলৰ কৰ্মী দলৰ বিষয় বা এই কথাটো মই জ্ঞাত নাছিল গতিকে নাই নাই সম্পাদকৰ কথাটো আছে মই সম্পাদক মই ক'ম কথাটো কিন্তু এতিয়া এই কথাটো হৈছে কি যে সম্পাদকৰ কথাটো যদি আপোনালোকে কয় যে সম্পাদকজন মানুহৰ লগত টাচ আছিল তেওঁ মোৰ লগত ঘূৰিছিল মোৰ লগত তাৰমানে তেওঁ মোটামুটি 20 বছৰ ঘূৰিছোঁ বুলি ক'ব লাগিব মই যেতিয়া বঙাইগাঁও থাকোঁ তেতিয়া ঘূৰিছিল বুলি ক'ব লাগিব কিন্তু মই তাৰমানে তেওঁ প্ৰাৰ্থিত্ব বিচৰাৰ পিছত তেওঁ সেই যিখিনি মানুহক তেওঁ লগ পাইছে সেই মানুহখিনিক তেওঁ প্ৰতিনিধি হ'ব লাগিছিল কাৰণ আমাৰ ইয়াত তাৰমানে কি হ'ব প্ৰাৰ্থিত্ব কোনে পাব কোনে নাপাব কাক দিয়া হ'ব কাক নিদিয়া হ'ব এইটো কেন্দ্ৰীয় সমিতিয়ে সিদ্ধান্ত ল'ব ঠিকেই কিন্তু ইয়াত তেওঁলোকে আমাৰ এটা সিদ্ধান্ত হৈছে যে বোলে গ্ৰাছৰুট লেভেলৰ ৱাৰ্কাৰবিলাকে যিসকল ভোট কালেকশ্যন কৰা মানুহ যিসকল জনসাধাৰণৰ লগত থাকে ভোটাৰ ৰাইজৰ লগত থাকে সেইসকলৰ মতামতটো লৈহে তাৰমানে প্ৰাৰ্থী বাছনি কৰা হ'ব বুলি এটা সিদ্ধান্ত হৈছিল আৰু সেই সিদ্ধান্তৰ মতে তেওঁলোকে আগবাঢ়ি গৈছে এতিয়া আজিৰ দিনটোত তাৰমানে কোনে প্ৰাৰ্থিত্ব পায় মই এই কথাটো ক'ব নোৱাৰোঁ প্ৰাৰ্থিত্বৰ বিৰোধিতা কেনেকুৱা প্ৰাৰ্থিত্বটো পোৱাই নাই প্ৰাৰ্থিত্ব দিয়া দীপ্তিময় চৌধুৰীক প্ৰাৰ্থিত্ব দিছে নেকি অসম গণ পৰিষদলৈ এতিয়া বড়ো বঙাইগাঁও উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে নেকি আজিৰ দিনটোত আজিৰ দিনটো ঘোষণা কৰিছে নেকি আজিৰ দিনটোতো ঘোষণা কৰা নাই আজিও ইয়াতে বস্তুটো আছে আমাৰ চেয়াৰমেন আছে হেৰি কি কয় ভূপেন ৰায় ভূপেন ৰায় কথাটো সুধি লওক আপোনালোকে এতিয়া ইয়াতে এজন ল'ৰা আছে আই হেৰি বাবু চৈলেন চৰকাৰে কিন্তু নিৰ্দলীয় হৈয়ে হ'লেও খেলাৰ নাই নাই বস্তুটো শুভকামনা আছে মোৰ শুভকামনা আছে মোৰ বস্তুটো প্ৰাৰ্থী বস্তুটো কেনেকৈ নিৰ্বাচনৰ সময়ত তাৰমানে মই নিজে জিকিম বুলি ক'লে লাভ নাই মই নিজে জিকিম বুলি মই জিকি নিজিকোঁ জিকে ভোটাৰ ৰাইজে জিকায় ভোটাৰ ৰাইজৰ সমৰ্থন পালেহে জিকে যদি চৈলেন চৰকাৰে যদি সঁচাকৈ যদি তেওঁৰ যদি জন তাৰমানে হেৰি আছে কি গণভিত্তি আছে
জিকিব কি অবস্থাত আছিল এই কথাটো আপোনালোকে সুধি ল'বচোন কি অৱস্থাত আছিল 85ৰ মোৰ কাৰণে তেওঁ এম এল এ তেওঁৰ কাৰণে মই এম এল এ হৈছোঁ 85ৰ ফণিভূষণ যদি এম এল এ হোৱাৰ যোগ্য নাছিল 85ৰ অসমৰ জনসাধাৰণে বঙাইগাঁৱৰ জনসাধাৰণে এম এল এ বনাইছে ফণিভূষণ চৌধুৰীক এম এল এ শৈলেন চৰকাৰে বনাই কাউকে এতিয়াও বনাব নোৱাৰে কেইবাজনৰ নাম আছিলে কিন্তু শৈলেন চৰকাৰে আপোনাক প্ৰস্তাৱ কৰিছিলে এই মুহূৰ্তত শৈলেন চৰকাৰ কোনো কেতিয়াও বঙাইগাঁও সমষ্টিৰ শৈলেন চৰকাৰে মোৰ প্ৰস্তাৱক 1985 চন কেতিয়াও নাছিল কোনোদিন নাছিল আপোনালোকে অনুষ্ঠিত বৈঠকত আপোনাৰ কৰ হায়দ্ৰাবাদ ভৱনত মোৰ ইয়াতে নামটো প্ৰস্তাৱ কৰা কোনো নাইয়ে মই হায়দ্ৰাবাদ ভৱনত কেতিয়াও মিটিঙে হোৱা নাই অসম গণ পৰিষদ দলৰ হায়দ্ৰাবাদ ভৱনত অসম গণ পৰিষদ দলৰ মিটিং কেতিয়াও হোৱাই নাই বিৰজা পাব্লিক লাইব্ৰেৰীৰ মিটিং হৈছিল না না প্ৰাৰ্থীত আবেদন কৰিছিল নাই এইটো কথাটো মোক কৰি লাভ নহ'ব এইটো বস্তুটো নিৰ্বাচন পৰিচালনা সমিতি যিখন কৰিছে চিলেকশ্যন কমিটি তেওঁলোকক সোধক এতিয়া এইজন বাবু আমি বাবু বুলি জানো ইয়াৰ নাম বিকাশ ঘোষ আজিৰ যিখন তালিকা ওলাইছে সেই তালিকাখনত বিকাশ ঘোষৰ তাৰমানে তালিকাত তাৰমানে এওঁ আচলতে উত্তৰ বঙাইগাঁও আমাৰ হেৰিৰ কি কয় আঞ্চলিকৰ এওঁ সম্পাদক এওঁৰ নামটোও তাতে আছে বুলিছিল আপোনালোকে অনুমান কৰক অনুভৱ কৰক বস্তুটো তেওঁলোকে কেন্দ্ৰ এজন না এওঁ আজি এওঁৰ তাৰমানে এটা ফ্লেট বনায় এওঁৰ তাৰমানে হেৰি কি কয় তেওঁ যোৱাই নাই মিটিং চহী মন নাই গতিকে এইটো এইটো অৱস্থা মইতো আৰু জানো বস্তুটো এজনৰ পৰা খবৰ পালোঁ যে বোলে তেওঁ তাৰমানে মিটিঙত অহা নাই তেওঁলোকে ঘৰত যাইছোঁ এইটো লৈ আহিছে সেই বস্তুটো এনেকুৱা হৈছে গতিকে মই আপোনালোকক এইটো কথাই ক'লোঁ যে ইয়াত তাৰমানে এইবাৰ নিৰ্বাচনটো অসম গণ পৰিষদ দল হিচাপে আমি নেখেলোঁ এইবাৰ আমি এন ডি এ হিচাপে নিৰ্বাচনটো খেলিব খেলা হ'ব ইয়াত আৰু ইয়াতে যিমানেই ধুমুহা নাহক কিয় যিমানেই ধুমুহা নাহক কিয় কালি যদি ফণিভূষণ চৌধুৰীও যদি পদত্যাগ কৰি ওলাই যায় তথাপিতো ইয়াত এন ডি এ টিকে হেৰিটো পাৰ্টিগৰাকী জিকিব এন ডি এৰ পাৰ্টিগৰাকী যিয়ে নহওক ফণিভূষণ চৌধুৰীৰ পৰিবাৰেই হওক কোনোবা শৈলেন চৰকাৰে হওক কোনোবা কি কয় এই বিকাশ ঘোষেই হওক ইয়াত জিকিব মই এই কথাটো আপোনালোকক ক'লোঁ কাৰণ ইয়াত যুদ্ধখন এন ডি এ আৰু ইণ্ডিয়াৰ মাজত হ'ব এতিয়া এন ডি এ আৰু ইণ্ডিয়াৰ মাজত হ'ব কাৰণেই মানুহ তাৰমানে এই বস্তুটো এনেকুৱা নহয় কোন প্ৰাৰ্থিত্ব হ'ব কোন প্ৰাৰ্থিত্ব নহ'ব এই প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতটো গ্ৰামাঞ্চলত নাই গ্ৰামাঞ্চলত দুই এজনৰ মানুহ তাৰমানে ভুলাইছে এইটো বস্তুটো হৈছে কিন্তু এই বস্তুটো আপোনালোকে 23 তাৰিখে গম পাব আচলতে আমাৰ এওঁলোক যোৱাৰ ফলত আমাৰ কিমান ক্ষতি হ'ল কিমান লাভ হ'ল এই কথাটো মই আজিৰ দিনটোত আপোনালোকক মই হিচাপ নিকাচটো নিদিওঁ 23 তাৰিখে তাৰমানে আপোনালোকে গম পাব ইয়াৰ আগেও এবাৰ তাৰমানে মই আপোনালোকক কৈছোঁ বঙাইগাঁও কি কয় বঙাইগাঁও জিলাৰ সভাপতিগৰাকী আজিয়ে যোৱা নহয় আজিয়ে যে গৈছে মাত্ৰ নহয় ইয়াৰ আগতেও গৈছে ইয়াৰ আগতেও গৈছে সেইবাৰো তেতিয়া মই কেণ্ডিডেট আছিলোঁ তেতিয়া মানে কৈছে এইবাৰ ফণিভূষণ চৌধুৰী হাৰিব কিন্তু মই তাৰমানে বঙাইগাঁও সমষ্টিবাসী ৰাইজক ধন্যবাদ জনাইছোঁ মই কৃতজ্ঞতা জনাইছোঁ যে বঙাইগাঁও সমষ্টিৰ ৰাইজ প্ৰকৃত সত্যটো তেওঁলোকে উপলব্ধি কৰে আৰে ভাই পৰিৱেশ কেনেকৈ সৃষ্টি হ'ল পৰিৱেশ কেনেকৈ সৃষ্টি হ'ল যোৱা দুদিন আগত তাৰমানে সভাপতি আহিছিল কাৰ্যকৰী সভাপতি আহিছিল কাৰ্যকৰী সভাপতি সভাপতি অহাৰ পিছত আমাৰ মাজত আলোচনা হ'ল তেওঁলোকে সভাপতি কাৰ্যকৰী সভাপতি আমাক দায়িত্ব দি গ'লে যে কি কয় মই শৈলেন চৰকাৰ বিজয় সিংহ ভূপেন ৰায় এনেকৈ আমাৰ পৰা 7জনক দায়িত্ব 8জনক দায়িত্ব দি গ'লে যে এওঁলোকে বহিব বহি মেলি এওঁলোকে সিদ্ধান্ত ল'ব একৰ্ডিংলি ভূপেন ৰায় যিহেতু কনভেনৰ ভূপেন ৰায় তেওঁলোকে তাৰমানে মাতিলে তেওঁলোকে ভূপেন ৰায় এখন মিটিং কনভেন কৰিলে মিটিংখন মাতিলে 7টা বজাত আজি পৰহি দিনা আপোনাৰ খুব হ'ব 7টা বজাত পৰহিদিনা 7টা বজাত যেতিয়া মিটিংখন মাতিলে সেই মিটিংখন তেওঁলোক নগ'ল তেওঁলোকে ভিতৰত থাকি যুদ্ধ কৰিব লাগিছিল তেওঁ বাহিৰত থাকি যুদ্ধ কৰি কেনেকৈ হ'ব উচিত ভিতৰত থাকি যুদ্ধ কৰক যুদ্ধখন কৰিব লাগিলে বস্তুটো তেওঁলোকৰ যিটো তেওঁলোকৰ তাৰমানে কি কয় হেৰি দাবী বা তেওঁলোকৰ যিটো কি আৰু তাৰমানে কি কয় ন্যায্যতা তেওঁলোকৰ মই কি কয় তেওঁলোকৰ যিটো জনপ্ৰিয়তা তেওঁলোকৰ জন গণভিত্তি এই বস্তুটো তেওঁলোকে ভিতৰত থাকি তেওঁলোকে দেখুৱাই দিয়ক তেওঁলোকে দেখুৱাই দিলে বস্তুটো নিশ্চয় হ'লহেঁতেন এইটো বস্তুটো আমি মই আপোনালোকক কৈছোঁ যে ইয়াৰ প্ৰাৰ্থী সংক্ৰান্তত কোনো ধৰণৰ হস্তক্ষেপ হোৱা নাই
আৰু এই সম্পূৰ্ণ প্ৰাৰ্থী বাছনিটো গ্ৰাছৰুট লেভেলৰ পৰা তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ তাৰমানে আৱেগ অনুভূতি তাৰমানে গুৰুত্ব আৰোপ কৰি নিৰ্বাচন পৰিচালনা সমিতিখনে গ্ৰহণ কৰিব, তেওঁলোকে এটা সিদ্ধান্ত দিব আৰু এই সিদ্ধান্তটো তেওঁলোকে এপ্ৰুভেলৰ কাৰণে অনুমোদনৰ কাৰণে কেন্দ্ৰীয় সমিতিক পঠাই দিব। কেন্দ্ৰীয় সমিতি তাৰপিছত যি সিদ্ধান্ত লৈ লয়, আজিৰ দিনটোত কোনো ধৰণৰ কেন্দ্ৰীয় তাৰমানে চলেন চৰকাৰে নাই, দীপ্তিময় চৌধুৰী নাই, বিজয় সিংহ নে বিকাশ ঘোষ, কাৰো নাম আজিলৈকে লোৱা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।